সুপ্রভাত মর্মর আমার বন্ধু বান্ধবী সকল মনালিসা ব্লগৰ নতুন এটা ভিডিওলৈ আপোনালোক সকলোকে স্বাগতম জানাইছো। আশা কৰো সকলোবোৰ ভালে আছে, সুস্থ আছে। আমি বৰ্তমান ভাল আৰু বেয়াৰ মাজতে আছো, কাৰণ বহুত ভাল বুলিও ক'ব নোৱাৰি। আমাৰ সকলোৰে গা চা বেয়া হৈ গৈছিলে, হে প্ৰিন্সৰো গাটো ভাল হৈছিলে, আজি আকৌ হঠাতে তাৰ গাটো বেয়া হৈ গ'ল। গা বেয়া হ'ল মানে তাৰ ভৰি বিষ, খুব কান্দিছে, তাৰপিছত জ্বৰ, এনেকৈ আৰু তাৰ গাটো বেয়া হ'ল। সেইকাৰণে মনটোও ভাল লাগি থকা নাই। প্ৰিন্স ৰাতিপুৱা 5:30 হৈ গ'ল, 5:45 শুই উঠি আহিছে। ইয়াত দেখিছেনে, তালৈ মই টিফিনো ৰেডি কৰিলোঁ আৰু সি স্কুল যাম বুলিয়ে মানে শুই উঠি আহিলে, ব্ৰাছ চাছো কৰিলে। তাৰপিছতে কৈছে, মা মোৰ গাটো বহুত বেয়া লাগিছে, মই ঘামিছোঁ, মোৰ গাটো ভাল লগা নাই, মূৰটো কামুৰিছে, এনেকৈ চাইছোঁ তাৰ কপালখন বহুত গৰম, সেইকাৰণে বোলো নালাগে স্কুল যাব। এয়া দেখিছেনে, সি শুই আছে আৰু প্ৰাচীৰটো এক্সাম আছে, প্ৰাচীৰ যাবই লাগিব, গতিকে তাক যাবলৈ মানা কৰিলোঁ। সি একো খোৱা নাই, এনেকৈ শুয়ে আছে। আৰু ল'ৰা ছোৱালীবোৰৰ গাটো বেয়া হ'লে মনটো বহুত বেয়া লাগে, কাৰণ সিহঁতি হাঁহি মাতি থাকিলেহে আমাৰো মনটো ভাল লাগে। এতিয়া প্ৰাচীৰ বটলত এয়া মই কুহুমীয়া গৰম পানী ভৰাই দিছোঁ। তাই মানে কুহুমীয়া গৰম পানী দিলে বেয়া পায়, কিন্তু ছিজনটো অকণ সলনি হৈছে, এতিয়া বৰষুণ দিয়াও ষ্টাৰ্ট হৈছে, গতিকে মই কুহুমীয়া গৰম পানীয়ে দিছোঁ। তাই ঠাণ্ডা পানী দিলে বেছি ভাল পায়, ঠাণ্ডা পানী খায়। এতিয়া মোলৈও মই এগিলাচ গৰম পানী লৈ লৈছোঁ। এয়া প্ৰাচীৰ টিফিন ৰেডি হৈ গ'ল। মই ৰাতিপুৱা প্ৰাচীৰ পিন স্কুল যাওঁতে সদায় ভাত খোৱাৰ হেবিটটোকে কৰাইছোঁ, কাৰণ ভাতকেইটা খাই গ'লে সিহঁতৰ গাটো বহুত ভাল লাগি থাকে। প্ৰথমতে খাবলৈ ইমান ইচ্ছা কৰা নাছিলে, এতিয়া হেবিটটো হৈছে আৰু অকণমান অকণমান খায়, তাকে খাই যায়। এতিয়া মই প্ৰাচীৰে আলু ভাজি বনাইছোঁ, কেতিয়াবা মই আলু পিটিকা কৰি দিওঁ আৰু তাত বাটাৰ দি দিওঁ, তেনেকৈ খায়ো ভাল পায়। প্ৰিন্সে মানে ঘিউ নাখায়, প্ৰাচীৰ আকৌ ঘিউ খাই ভাল পায়। প্ৰাচীৰ লগৰ বহুত ছোৱালী আছে, সিহঁতি বিস্কুট খাই আহে, কিছুমানে ভুজিয়া অকণমান খাই আহে, কিন্তু এইটো সিহঁতৰ কাৰণে বহুত বেয়া, সিহঁতৰ স্বাস্থ্যৰ বহুত অপকাৰ কৰিব আগলৈ, গতিকে অকণমান ভাত খোৱাৰ হেবিট বা ৰুটি ভাত যি নহওক কিবা এটা খোৱাব লাগে ল'ৰা ছোৱালীক। এইখিনি মোৰ আলু ভাজি হৈ গ'ল। প্ৰাচীৰ এতিয়া খাই বৈ আজৰি হৈ এয়া ড্ৰেছ কৰিছে, তাই এতিয়া জোতা পিন্ধি আছে। আজি ভায়েক নাযায় কাৰণে তাইৰ মনটো ভাল নহয়। এয়া প্ৰাচীৰ ভেন আহি গ'ল। এইটো ঘড়ী চাওক, এইটো হৈছে 1985 চনৰ ঘড়ী আৰু দুবছৰৰ পিছত ইয়াৰ 60 বছৰ হ'ব, কিমান ভাল হৈ আছে। 7:00 বাজিব হ'ল আৰু এতিয়া মই লৰালৰিকৈ চাহ বনাই লৈছোঁ। এয়া মই আদা খুন্দিছোঁ, ৰাতিপুৱা চাহকাপত আদা দিলে খাই বহুত ভাল লাগে, মই আদা আৰু তুলসী পাত দিওঁ। এতিয়া লাহেকৈ যিহেতু ঠাণ্ডা আহিব, গতিকে আদা আৰু তুলসী পাত দি চাহটো খাব লাগে, তেতিয়া কাহ চৰ্দি নহয়। প্ৰাচীৰ স্কুল যোৱাৰ পিছতে ইমান ডাঙৰ বৰষুণ দিলে, আমাৰ ইয়াত আজিলৈকে বৰষুণ নাই, বহুত জেগাত বৰষুণ দিলে কিন্তু আজি প্ৰথম দিছে। কিছুমান জেগাত বিশ্বকৰ্মা পূজনীয়াখনো বৰষুণ দিছিলে কিন্তু আমাৰ ইয়াত বৰষুণ দিব নোৱাৰিলে, আজি বৰষুণ দিছে, গতিকে মনটো বহুত ভাল লাগিছে, ঠাণ্ডা ঠাণ্ডা লাগি গৈছে। আৰু মই বৰষুণ এনজয় কৰি কৰি এয়া চাহকাপ খাই আছোঁ, ভাতত এটা ক্ৰীম কেকাৰ বিস্কুট ৰাতিপুৱা, কাৰণ মই ক্ৰীম কেকাৰ বিস্কুটে খাওঁ। গছ গছনিবোৰে বৰষুণ পাই চাওক কিমান ভাল পাইছে। বৰষুণ চাই চাই বহুত সময় বহিলোঁ, বহি ব্ৰেকফাষ্টো হৈ গ'ল আমাৰ খোৱা। এতিয়া মই বাচনখিনি ধুই লৈছোঁ। ইমান বেছি গৰমৰ মাজত বৰষুণ যাক পাই যে কেনেকুৱা ভাল লাগিছে আপোনালোকক মানে বুজাব নোৱাৰোঁ, চাওক কিমান ভাল লাগিছে। প্ৰাচীৰ স্কুলৰ পৰা আহিব হৈছে, এতিয়া মই তাইৰ কাৰণে এয়া চৰবত ৰেডি কৰিছোঁ আৰু এয়া হৈছে থেকেৰা, মই তাইক থেকেৰা চৰবত দিম আৰু থেকেৰাটো পেটৰ কাৰণে বহুত ভাল। এতিয়া মই দুপৰীয়া সাজ বনাবলৈ লৈছোঁ, এয়া সৰু মাছ আছে আৰু এইফালে জহা ভোল, জহা ভোলৰ লগত মই সৰু মাছ বনাম। আৰু প্ৰাচীহঁতলৈতো বেলেগ চব্জি বনাব লাগিব, সিহঁতি এইবোৰ নাখায়, ডাঙৰ মাছতকৈ সৰু মাছকেইটা খাই বেছি ভাল লাগে, বেছি সোৱাদ হয়, ডাঙৰ মাছবোৰ খাই ইমান ভাল নালাগে, এসাজ খাই কিবা আমনি লাগে। এইকেইটা সৰু মাছকেইটা মই এনেকৈ ফ্ৰাই কৰি লৈছোঁ। প্ৰিন্সৰ গাটো বেয়া হৈহে বেয়া লাগিছে, কাৰণ সি একো খোৱা নাই, প্ৰাচীৰ স্কুল যোৱাৰ পিছতে সি শুলে, এতিয়ালৈকে শুয়ে আছে, গতিকে তাকো অকণমান ভাত অকণমানকৈ যেনে তেনে খুৱাব লাগিব, কাৰণ দৰৱ খুৱাব লাগিব। এতিয়া মই চব্জিত নিমখ হালধি দিছোঁ, নিমখ হালধি বিলাহীখিনি ভাজি লৈছোঁ। এতিয়া কাচকল এটা দি দিছোঁ, আলু দিয়া নাই, কাচকল দি চাবচোন, এনেকৈ ভোলৰ চব্জি খাই বহুত ভাল লাগে। আৰু এতিয়া মই প্ৰাচীৰে এয়া কবি কাটিছোঁ,
কাৰণ তাই এইবোৰ চব্জি নাখায়, বন্ধাকবি কাটিছোঁ, প্ৰিন্সেটো নাখায়, তাক সুদা ভাত অকণমানকৈ ভাততে আলু দি থৈছোঁ, তেনেকেই মানে আলু পিটিকা ভাত অকণমান যেনে তেনে হ'লেও খোৱাম আৰু। এতিয়া মই ভাজি লোৱা মাছখিনি ভোলৰ চব্জি দি দিছোঁ, ভোলৰ পৰা বহুত পানী ওলায় সেইকাৰণে ভোলখিনি ঢাকি দিব নালাগে, মই ঢাকি দিয়া নাই, পানীখিনি অকণমান শুকাবলৈ দিম। এয়া মোৰ চব্জি হৈয়ে গৈছে। আমাৰ প্ৰিন্সে কল খাই খুব ভাল পায়, কলকেইটা দেখি মানে তাক খাবলৈ লাগে, কিন্তু তাৰ গাটো বেয়া কাৰণে মই কল খাবলৈ দিয়া নাই, ভাবিলোঁ কেক এটাকে বনাই দিওঁ, গতিকে কেকটোকে সি খাব। এতিয়া মই দুটা পকা কল লৈছোঁ আৰু পকা কল এয়া চাওক মই কাটা চামুচ এখনে এনেকৈ ভাঙি লৈছোঁ, আপোনালোকে মিক্সিটো ব্লেণ্ড কৰি ল'ব পাৰে। আৰু ইয়াত মই চেনি আধা কাপ দিছোঁ কাৰণ আমি বহুত বেছি মিঠা নাখাওঁ, আমাৰ প্ৰাচি প্ৰিন্সতে বহুত বেছি মিঠা নাখায়, একাপ দিলে বহুত বেছি হৈ যাব কাৰণে মই আধা কাপ দিছোঁ। আৰু এতিয়া মই অলপমান গাখীৰ দি দিছোঁ, গাখীৰো মই আধা কাপেই লৈছোঁ, এইখিনি মই ভালকৈ এতিয়া মিক্স কৰি ল'ম। ইয়াত মই আধা কাপ ৰিফাইন অইল দিছোঁ, তেলখিনি দি এতিয়া আকৌ মই ভালদৰে মিক্স কৰি ল'ম। এতিয়া মই চাহ খোৱা কাপেৰে একাপ মই ময়দা লৈছোঁ আৰু মই 1 teaspoon এয়া বেকিং পাউডাৰ লৈছোঁ, আপোনালোকে বেকিং চ'ডাও দিব পাৰে, মই বেকিং চ'ডা নাই দিয়া, এইখিনি মই ভালকৈ চালি লৈছোঁ। এতিয়া মই বেটাৰখিনি একেটা ডাইৰেকশ্যনতে মিক্স কৰি ল'ম। মোৰ বেটাৰখিনি ৰেডি হৈ গ'ল আৰু এতিয়া মই এটা কেক টিন লৈছোঁ, ইয়াতে মই এতিয়া অলপমান ৰিফাইন তেল সানি লৈছোঁ। এতিয়া কেক টিনটোত মই ধুনীয়াকৈ ময়দা দি লৈছোঁ, ময়দা মই 2 চামুচ দিছোঁ, ময়দা দি ধুনীয়াকৈ ডাষ্টিং কৰি ল'ম, আপোনালোকে বাটাৰ পেপাৰো দিব পাৰে। এতিয়া মই বেটাৰখিনি কেক টিনটোত ঢালি দিছোঁ, ইমানটো কনচিষ্টেঞ্চিত ৰাখিলে হ'ব, বেছি ডাঠ কৰিব নালাগে আৰু বেছি পাতল কৰিব নালাগে। এইখিনি মোৰ হৈ গৈছে, এতিয়া অকণমান ডেপ কৰি দিম আৰু মই অতিজিত বনাম, অতিজিতটো মই প্ৰিহিট কৰি লৈছোঁ 10 মিনিটৰ কাৰণে আৰু মই 45 মিনিটছলৈ দিছোঁ কাৰণ নৰ্মেল কেকতকৈ বানানা কেকটো অকণমান সময় লাগে। 45 মিনিটছৰ পিছত চাওক মোৰ কেকটো ৰেডি হৈ গ'ল আৰু কেকটোৰ পৰা কলৰ এটা বহুত ধুনীয়া সুগন্ধ ওলাইছে, সেই গোন্ধটো মানে গোটেই ৰুমটোতে মানে বিয়পি যায়, গোন্ধটো পাই মানে বহুত ভাল লাগে, একদম খাওঁ খাওঁ লাগি যায়। সেইটো চাওক, আপোনালোকে মোৰ ভিডিঅ'সমূহ চাই কেনেকুৱা পাইছে প্লিজ জনাবলৈ নাপাহৰিব আৰু যদি ভাল পায় তেনেহ'লে প্লিজ লাইক এটা কৰি দিব আৰু যিসকল নতুনকৈ মোৰ চেনেললৈ আহিছে তেখেতসকলে প্লিজ ছাবস্ক্ৰাইব কৰি দিব আৰু ছাবস্ক্ৰাইব কৰিলে আপোনালোকে কমেণ্ট এটা দিব, মই বেগ দিমেই, কেতিয়াও মই বেগ নিদিয়াকৈ নাথাকোঁ। আনদিনা হোৱা হ'লে প্ৰিন্স আহি মোৰ ওচৰত ৰৈ থাকিলেহেঁতেন কেক কাটিবলৈ, আজি তাৰ গাটো বেয়া কাৰণে সি অহা নাই আৰু কেকটো চাওক কিমান স্মুথ হৈছে। আপোনালোকেও এনেকৈ পকা কলেৰে কেক বনাই খাবচোন, পিঠাগুড়িও ল'ব পাৰে, পিঠাগুড়ি লগতো খাবলৈ বহুত টেষ্টি হয়। মই এতিয়া ময়দা লৈছোঁ, এয়া চাওক কিমান স্মুথ হৈছে। এতিয়া যিহেতু সন্ধ্যা লাগিছে গতিকে মই সন্ধ্যা চাহকাপ বনাইছোঁ আৰু সকলোকে মই কেক দিম চাহৰ লগত খাবলৈ, গতিকে ভিডিঅ'টো মই ইয়াতে সামৰণি মাৰোঁ, পুনৰ এটা নতুন ভিডিঅ'ত আপোনালোকক সকলোকে লগ পাই আছোঁ, তেতিয়ালৈকে সকলো ভালে থাকক, সুস্থ থাকক, আজিলৈ আহোঁ, বাই বাই।